ভিক্টৰ দাসৰ নিলম্বন আমাৰ যিখন ডিচিপ্লিন এক্ট আছে সেই এক্টৰ অধীনত যিটো মানে অসম ছাৰ্ভিচ ডিচিপ্লিন এণ্ড এপিল ৰুলছ আছে 1964ৰ তাৰ দফা 6(1)(2) ছয় বেকেটৰ ভিতৰত এক আৰু বেকেটৰ ভিতৰত দুই যিকোনো ব্যক্তি তেওঁ যদি 48 ঘণ্টা ধৰি পুলিচৰ জিম্মাত থাকে তেতিয়াহ'লে তেওঁক নিলম্বন কৰা হয় বা নিলম্বন হৈছে বুলি সেই ৰুল মতে তেওঁলোকক ধৰা হয় এতেকে তেখেতে 48 ঘণ্টা যেতিয়া পুলিচ কাষ্টডিত আছিলে তেখেত অট'মেটিক ছাছপেঞ্চন হয় কিন্তু লগে লগে এইটো 13 তাৰিখে তেখেতক এটা ছাছপেঞ্চন অৰ্ডাৰ দিয়া হৈছে আৰু এতিয়া পৰৱৰ্তী সময়ত তেখেতৰ বিপৰীতে DP ড্ৰ হ'ব গতিকে আজি যিটো ওলাইছে আজি বা যোৱাকালি এইটো নহয় তেওঁৰ 48 ঘণ্টা পুলিচৰ জিম্মাত থকাৰ লগে লগে গোচৰ যিয়েই নহওক পুলিচ কাষ্টডিত থকাৰ লগে লগে তেওঁৰ নিলম্বনৰ সিদ্ধান্ত হৈছে আৰু এই সিদ্ধান্ত যোৱা 13 তাৰিখে ইছ্যু কৰা হৈছে তেখেতে চাকৰি কৰা বিদ্যালয়খনৰ নাম আছিল পূব পানী টেমা ৰাধাকৃষ্ণ যুগল মিলন LP স্কুল বহুত দীঘল নাম পূব পানী টেমা ৰাধাকৃষ্ণ যুগল মিলন LP স্কুল এইটো কমলপুৰ ব্লকৰ অধীনত